তাই কমনওয়েলথ গেমৰ কাৰণে গৈছে আপোনাৰ ইংলেণ্ডৰ বাৰ্মিংহামলৈ অহা 28 তাৰিখৰ পৰা গেম আছে আজি 25 তাৰিখ 3 দিন আছে আৰু তাই সেই কমনওয়েলথ গেমৰ কাৰণে গৈ আছে এতিয়া নিশ্চয় পৰিব নিশ্চয় তাই মানে মানসিকভাৱেও পৰিব আৰু তাই এতিয়া প্ৰেক্টিচ কৰিব পৰা নাই বুলি কৈছে যে মই কেবাদিনো প্ৰেক্টিচ মোৰ বন্ধ হৈ যাব আৰু যদি হেতু হয় তাই নিশ্চয় গেমত প্ৰভাৱ পৰিব আৰু মই ভাবো যে এনে ধৰণৰ কিছমান কথা বিলাক মানে নহলে খেলত ভাল আৰু আৰু বিশেষকৈ এতিয়া কমনওয়েলথ গেমৰ আগ মুহূৰ্তত যদি এনেকুৱাখিনি হয় অকণমান খেলত প্ৰভাৱ পৰিব বুলি মই ভাবোঁ কথা বতৰাটো হয় আমি প্ৰায় কথা পাতোঁ হোৱাটছএপ যিটো ভিডিঅ' কলৰ যোগেদি কিন্তু তাই আজিলৈকে সেইখিনি কথা আমাক কোৱা নাছিলে কিন্তু আজি টুইটটোতহে মই পাই পেলাই এইটো গম পাইছোঁ যে তাই মানে তেওঁলোকৰ মানে এইখিনি বহুত কিবাকিবি তেনেকুৱাখিনি হৈ থাকে প্ৰকৃততে আমিতো আমাক নকয় বিশেষকৈ আমি এইবিলাক বিষয়ত আৰু সোমায়ো আমি লাভ নাই কাৰণ কেলৈ আমি নিজৰ ছোৱালীজনী গেমটো কেনেকৈ আগুৱাই যায় তাই কেনেকৈ ভাল পাৰফৰ্মেঞ্চ দিব পাৰে আমি সেইখিনিয়ে চিন্তা কৰোঁ আৰু ভিতৰুৱা কথা এনেকুৱা কোচ হওক বা কিবা হওক এইখিনি কথাটো আমি জনাৰ প্ৰয়োজনো নাই আৰু মই ভাবোঁ আমাক কোৱাৰো প্ৰয়োজন তাই নাই বুলিয়ে আমাক কোৱা নাছিলে কিজানি